বাসভৱনত তেওঁলোকে নিজৰ নামঘৰত এগছি চাকি জ্বলাই আমাৰ জাতীয় শ্বহীদসকললৈকে যাতে নিজৰ শ্ৰদ্ধাঞ্জলি আগবঢ়ায় বা জ্ঞাপন কৰে কেবিনেটত আমি মূলতঃ আজি শ্বহীদ দিৱসৰ বিষয়ে আলোচনা কৰাৰ কাৰণে সমবেত হৈছিলোঁ কেইটামান সিদ্ধান্ত লোৱা হৈছে মই আপোনালোকক জনাব খুজিছোঁ আমাৰ এন এইচ এম নেশ্যনেল হেল্থ মিছনত কাম কৰি থাকোঁতে যদি কোনো কৰ্মচাৰী মৃত্যু হয় আমি তেওঁলোকৰ পৰিয়ালক পাঁচ লাখ টকাৰ এককালীন এটা আৰ্থিক সাহাৰ্য আগবঢ়াই আহিছিল এতিয়াৰ পৰা দুৰ্ভাগ্যভাৱে আমি আশা কৰোঁ কাৰো মৃত্যু নহওক কিন্তু তেনেকৈ যদি এন এইচ এমৰ কোনোবা কৰ্মচাৰী মৃত্যু হয় আমি এককালীন সাহাৰ্যৰ পৰিমাণ আজি পাঁচ লাখ টকাৰ পৰা চাৰে সাত লাখ টকালৈকে বৃদ্ধি কৰিছোঁ আজি আমাৰ কেবিনেটত অসম চৰকাৰৰ পাঁচখন মিনি আই টি আইত কাম কৰি থকা দুদ নৈ পাঠশালা ৰঙিয়া বিশ্বনাথ চাৰিআলি আৰু তিতাবৰ এই পাঁচখন মিনি আই টি আইত কাম কৰি থকা কৰ্মচাৰীসকলৰ দৰমহা প্ৰায় পঁয়ত্ৰিছ শতাংশ বৃদ্ধি কৰা হয় আৰু প্ৰতি বছৰে তেওঁলোকক ছয় শতাংশ দৰমহা ইনক্ৰিমেণ্ট বা দৰমহাৰ ওপৰত বৃদ্ধি ছয় শতাংশ প্ৰতি বছৰে বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে আমাৰ কেইদিনমান আগতে আমি অসমত কিছু মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ উন্নত কৰিছিলোঁ কিন্তু বহুকেইখন কলেজ এনেকুৱা আছিলে যে উন্নত হোৱাৰ লগে লগে প্ৰিন্সিপালজনক আমি ৰেজিষ্টাৰ কৰিছিলোঁ কিন্তু তেওঁলোক ৰিটায়াৰমেণ্টত যাবৰে হ'ল তাৰ ফলত শিক্ষানুষ্ঠানখনৰ ধাৰাবাহিকতাত এটা বিপৰীত প্ৰভাৱ পৰিব সেইকাৰণে আমি এই মহাবিদ্যালয়ৰ পূৰ্বৰ অধ্যক্ষ বৰ্তমানৰ ৰেজিষ্ট্ৰাৰ তেওঁলোকৰ কাৰ্যকাল আমি তিনি বছৰ ফিক্স কৰি এটা আজি আমি সিদ্ধান্ত লৈছোঁ নৰ্থ লখিমপুৰ বিশ্ববিদ্যালয়ত অধ্যক্ষগৰাকী অৱসৰ পাব কেবিনেটে তেওঁৰ কাৰ্যকাল তিনি বছৰ ফিক্স কৰি দিছে যাতে বিশ্ববিদ্যালয়খনৰ ধাৰাবাহিকতা ৰক্ষা কৰিব পৰা যায় আজি মিছন বসুন্ধৰাৰ অধীনত ধুবুৰী গোৱালপাৰা বঙাইগাঁও শোণিতপুৰ লখিমপুৰ গোলাঘাট নলবাৰী আৰু বৰপেটাত ছশ ষাঠিগৰাকী শোণিতপুৰ বৰপেটা আৰু গোলাঘাটত সাতশ বাৰগৰাকী প্ৰাৰ্থীক বা আবেদনকাৰীক ভূমি বন্দবস্ত দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে আজি আমাৰ কেবিনেটত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সম্পৰ্কত প্ৰতিবেদন আৰু প্ৰতিবেদনৰ পৰৱৰ্তী সময়ত হোৱা বিভিন্ন আলোচনা আদিৰ বিষয়েও আমি আলোচনা কৰোঁ কেবিনেটত আমি কথা বতৰা পাতোঁতে দেখিছোঁ যে আমাৰ প্ৰতিবেদনখন খুব ভাল কৰি নপঢ়াৰ বাবে কিছু লোকে বিশেষকৈ চি চি টুৱাই কিছু বাতৰি কাকতত মন্তব্য কৰা বা সংবাদ মাধ্যমত মন্তব্য কৰা আমি দেখা পাইছোঁ কেবিনেটে বিশ্বাস কৰে যে কেবিনেট কমিটিৰ এই প্ৰতিবেদনখনে ছয়টা জনগোষ্ঠীৰ জনজাতিকৰণৰ ৰাস্তাও মুকলি কৰিব আৰু বৰ্তমানৰ জনগোষ্ঠীখিনিৰো তিল মানুহ ক্ষতি নহয় এই সংক্ৰান্তত যদি কেবিনেট কমিটীৰ ৰিপৰ্টখন বুজোতে পঢ়োঁতে কিবা অসুবিধা হৈছে তেতিয়াহ'লে কাৰোবাৰ মনত শংকা থাকিব পাৰে কিন্তু ভালকৈ যদি পঢ়ে শংকা থাকিব নোৱাৰে আজি কেবিনেটে সিদ্ধান্ত লৈছে মন্ত্ৰী ৰণোজ পেগু কেশৱ মহন্ত পীযুষ হাজৰিকা তিনিজনীয়া কেবিনেট কমিটিখনে চি চি টোৱাক এক আলোচনাৰ বাবে আমন্ত্ৰণ কৰি প্ৰতিবেদনখন তেওঁলোকৰ আগত ব্যাখ্যা কৰিব যাতে ইয়াত কোনো ভুল বুজাবুজি ৰাস্তা নাথাকে কেবিনেট কমিটীৰ লগত বহাৰ পিছত যদি প্ৰয়োজন হয় তেওঁলোকৰ লগত ময়ো আলোচনা কৰাৰ কাৰণে আমি ৰাস্তা খোলা ৰাখিম মূলতঃ আজি কেবিনেটত এইখিনি আলোচনা বিশেষ যিহেতু কালি বিধানসভা হৈয়ে গৈছে গতিকে ইমান একো আলোচনাও নাছিলে অনানুষ্ঠানিক বা আনুষ্ঠানিক এইখিনি আজি আমি আলোচনা কৰিছিলোঁ ছাৰ ছিক্সৰ ওপৰত কিন্তু আজি কটন বিশ্ববিদ্যালয়ৰ দেখিবলৈ পোৱা গৈছে চব ডাঙৰ সিদ্ধান্ত এটা হৈছে তাৰ তুলনাত দুই এটা জেগাত প্ৰতিবেদনখন ভাল কৰি নপঢ়িলে অলপ অলপ শংকা থাকিব পাৰে আমি বিশ্বাস কৰোঁ যে কেবিনেটৰ তিনিজনীয়া গোটে মাতি আনি কৈ দিলে বা মাতি আনি আলোচনা কৰিলে বা প্ৰতিবেদনখন দেখুৱালে এই শংকাখিনিও নোহোৱা হ'ব কাৰণ তাতে আজিৰ জনজাতিসকলৰ এক পাৰ্চেণ্টটো ক্ষতি হোৱা নাই আৰু তেওঁলোকে বিচৰাখিনিয়ে কৰা হৈছে নিবিচৰা একো কৰা হোৱা নাই আপোনাৰ লগত মই কেনেকৈ যুক্তি তৰ্ক কৰিম কোনোবাই নামানো কৈছে কোনোবাই মানুহ কৈছে তেনেকৈ আগতেতো আপোনালোকে কৈ আছিল মৰাণ মতকে নামাতে বুলি আগতেতো আপোনালোকে মোক প্ৰশ্ন কৰিছিল ছয় জনগোষ্ঠীৰ হৈ আজিহে আপোনালোকে জনজাতিৰ হৈ প্ৰশ্ন সুধিছে ইমান দিনেতো জনজাতিৰ হৈ প্ৰশ্ন সোধাই নাছিল সুধিছিল জানো ইমান দিনটো মোক লগ পালে মৰাণে আন্দোলন কৰিছে মটকে কৰিছে আহোমে কৰিছে চুটিয়াই কৰিছে এইবিলাকহে কৈ আছিল হয় নহয় গতিকে আপোনালোকৰ আপোনালোকে ভাবিছিল তেওঁলোকে আন্দোলন কৰিব আশাটো মই নোহোৱা কৰি দিলোঁ এতিয়া নিশ্চিতভাৱে বাকী যি মনত আশা আছে সেইখিনিও নোহোৱা হৈ যাব চিন্তা কৰিব নালাগে মই মই কেন্দ্ৰ চৰকাৰৰ হৈ মই কেনেকৈ উত্তৰ দিম মই কৈছোঁ যে প্ৰতিবেদনখন পঠাব সময় আছে যদি কংগ্ৰেছৰ কিবা পৰামৰ্শ আছে আমাক দিয়ক মই কথাটোত মই প্ৰশ্নক মোক সোধা হৈছিল কংগ্ৰেছৰ ওপৰত উত্তৰ দিছোঁ মই কংগ্ৰেছৰ ওপৰত মই কৈছোঁ যে প্ৰতিবেদনখন আমাৰ হাততে আছে গতিকে কংগ্ৰেছে যদি প্ৰতিবেদনখনতকৈ লিখাতকৈও কিবা ভাল পৰামৰ্শ দিব পাৰে আমাক দিয়ক আমি আকৌ বিবেচনা কৰিম কৰিব তেখেতে কথাটো ৰণুজ দাই পাতিয়ে থাকে ৰণুজ দাই নিজেইতো জনজাতি গতিকে সেনেকুৱা কাৰণে কোনো টাইম এনেকুৱা একদম নহয় আজি ৰাতিও হয়তো ঘৰত গৈ বহি কথা পাতিব পাৰে তেওঁলোকতো কোনোতো বেলেগ নহয় আমাৰে মানুহ গতিকে টেলিফোন কৰিলে হয়তো আজি ৰাতিও গৈ মাতি দিলে তাৰ কাৰণে এটা বৈঠক সাংবাদিকক জনাই তেনেকৈ নহয় নহয় বৈঠক হৈ যাব আৰু গতিকে এইটোলৈ মোৰ প্ৰশ্নটো আছিল কি যে কংগ্ৰেছে ইমান দিন আছিল ছয় জনগোষ্ঠীৰ লগত কালিৰ পৰা তেওঁলোকে ঘূৰি দিলে সেইকাৰণে কৈছোঁ আপোনালোকৰ কি পৰামৰ্শ আছে দিয়ক আমি চাই লওঁ সোণাপুৰত জনজাতি লোকসকলে ইমান ডাঙৰ সমদল কৰিলে আপোনালোকেতো এটাও প্ৰশ্ন সোধা নাছিলে সোণাপুৰত আজিৰ পৰা পোন্ধৰ দিন আগতে জনজাতি লোকসকলে বহুত ডাঙৰ সমদল কৰিছিল নে তেতিয়াতো তেওঁলোকৰ কথাই আপোনালোকে নুসুধিলে ক'ৰবাত যদি আপোনালোকে গম পায় যে এই মানুহকেইজন অলপ গভৰ্ণমেণ্টৰ বিৰুদ্ধে গৈছে তেতিয়া তেওঁলোকৰ তেওঁলোকৰ প্ৰতি ইণ্টাৰেষ্টটো আপোনালোকৰ বাঢ়ি যায় পোন্ধৰ দিন আগতে তেওঁলোকে আজিতো কটন কলেজত কিমান মানুহ হৈছিলে ছাৰ প্ৰায় পাঁচশ পঁচিছ হাজাৰ মানুহ হৈছিলে সিদিনাখনতো আপোনালোকে টংকেশ্বৰ ৰাভাকে উৰাই ঘূৰাই গালি পাৰি আছিলে মনত আছেনে নাই জানো হয় নে নহয় সিদিনাখনতো আপোনালোকে টাৰ্গেট কৰি লৈছিল টংকেশ্বৰ ৰাভাক আজি আকৌ তেওঁলোকৰ হৈ মাত দি দিলে আপোনালোকে অলপ অসমখনক ঠাণ্ডা হৈ থাকিব দিয়কচোন ভাল লাগে তেতিয়া হ'ব ধন্য আন্দোলন হ'লেতো আলোচনা নহয় আন্দোলনৰ লগতটো আমিতো এনএচ এমৰ লগতো আলোচনা কৰা নাই আন্দোলন হ'লে আৰু আলোচনা নহয় আৰু আমি ইলেকশ্যন খেলি ল'ম আৰু ইলেকশ্যনত আমাক হৰুৱাই দিলেই হ'ব আৰু এতিয়াতো ইলেকশ্যনটো আৰম্ভই হ'ব ঘৰলৈ আন্দোলন কৰিলে ইলেকশ্যনৰ আগত আন্দোলন কৰিলে আমি কাৰ লগত কি কথা পাতিম গাড়ী নচলালে বেলেগ ইমান অসমত নিবনুৱা আছে বেলেগে চলাব গাড়ীটো চলিয়ে থাকিব গাড়ী নচলাকৈ ক'ত থাকিব এইটো বিষয়ৰ ওপৰত এইটো বিষয়ৰ ওপৰত ক'লেতো বহুতখিনি জানি বুজি ক'ব লাগিব কাৰণ মাজুলীত মাটি কমিছে যে বাঢ়িছে কেতিয়াবা পীযুষ হাজৰিকাৰ লগত কথা পাতি ল'ব তেওঁৰ লগত ডেটা থাকে তেওঁলোকে ৱাটাৰ ৰিচৰ্চৰ পৰা কাম কৰি আছে নতুনকৈ খহনীয় আমি জানাতো নো নাজানো কাৰণ কিহৰ কাৰণে যোৱা পাঁচ বছৰত অন্ততঃ নতুনকৈ মেজৰ ক্ষয় হোৱাৰ কোনো বাতৰি আমি পোৱা নাই আৰু পীযুষ হাজৰিকা গৈয়ে থাকে দেখা যাব পাৰে কিবা যদি আছে আমি চাই দিব পাৰিম